এইফালে মায়ে ইয়াতে হাঁহৰ মাংস বনাইছে হা আৰু ইয়াতে চিকেন বাই বাই হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আশা কৰোঁ আপোনালোক সকলোৰে ভাল মোৰো ভালে আজি ভিডিঅ'টো ৰাতিপুৱাই ষ্টাৰ্ট কৰিলোঁ আমাৰ ঘৰত আজি আলহী মাতিছে তো কোন কোন আহে দেখাই থাকিম আজি বহুত আলহী আহিব তো চাই থাকিব আপোনালোকে শেষলৈকে বহুত আলহী আহিবি তুমি ভাত খাওক আহিবি আহিবি অঁ এতিয়া থাকিবি আমাৰ তাত অঁ দে আমাৰ তাৰপৰা নাযায় এতিয়া সেয়া আলহীৰ বাবে মায়ে ঘিলা পিঠা বনাইছে ৰাতিপুৱা উঠিয়ে তো এতিয়া আমি এই পিঠাৰে চাহটো খাওঁ আৰু দিনটো আৰম্ভণি কৰোঁ এইফালে চাহ বনাই আছোঁ মই মোৰো মানে ঘৰ চৰ ভাল কৰা কাম হৈ গ'ল চব জলদি জলদি কৰিলোঁ কৰি মানে জাষ্ট ফ্ৰী হৈছিলোঁ আৰু তেতিয়া ইমান জোৰে বৰষুণ আহিলে তো এয়া এতিয়া মামাহঁত যে কেতিয়া আহি পায় ঠিক নাই বৰষুণ এৰিলে আহিব চাগে আজি মানে ঠিক বৰষুণ দিছে আলহী কেতিয়া আহি পায় ঠিক নাই আৰু আজি মানে মাৰ মনটো বহুত বেয়া কাৰণ মামাহঁতৰ ফালৰ মানুহ অহাৰ কথা আছিলে এতিয়া এফালে বৰষুণ কেনাই বেয়া লাগছি আৰু দেখাব পৰা নাই বৰষুণ বৰষুণ আহিলে মানে মোৰ এইবিলাক কাম বাঢ়ে বৰষুণত মানে ফুলৰ টাববিলাক ওলাই দিওঁ বাহিৰত তো এইখিনি কাম বাঢ়িছে মানে বৰষুণ দিলে গছ গছনিৰ পাতবিলাক ধুনীয়াকৈ ধোৱা যায় যে তো পূৰা পাতবোৰ সেউজীয়া হৈ উঠে কি ক্লিন লগা হৈছে আলহী নাপাওঁতে আমাৰ ভাত তৰকাৰী ৰেডিয়ে হৈছে তো দেখাই আছোঁ এয়া চিকেন পূৰা ৰেডি বনাবৰ বাবে আৰু এইফালে হাঁহৰ মাংস বনাই আছে এইফালে হাঁহৰ মাংস ৰেডিয়ে হৈছে মানে আজি আলহী আহিলে মায়ে পূৰা কথা পাতিবৰ বাবে জলদি জলদি বনাইছে এইফালে চিকেনো ৰেডি তো আলহী অহাৰহে কথা মই এইফালে মাছ ফ্ৰাই কৰি আছোঁ আজি মানে মাছৰ ৰেচিপিটো মই মোৰ আইডিয়াত বনাইছোঁ মই বিলাহীৰ লগত নবনাই কোমল ভোলৰ লগত বনাইছোঁ যিহেতু মই খাই ভাল পাওঁ সেইবাবে আলহীৰ বাবেও বনালোঁ মাছ কোমল ভোলৰ লগত মাছৰ লগত কোমল ভোল বনাই খাই পোৱা নাই যদিও আপোনালোকে ট্ৰাই কৰিবচোন বহুত বেছিয়ে টেষ্টি হয় এইফালে মামীহঁত আহি পালে তো কেঁচা বুট আৰু আপেল দি দিলোঁ খাব আৰু এইফালে মই চাহ বনাই আছোঁ এতিয়া মামীহঁতে ইয়াত মিঠাই লৈ আহিছে তো এটা খায়ে লওঁ চাহ দিয়াৰ আগত মিঠাইৰ ভিতৰত মানে এইটো মিঠাই ভাল পাওঁ লালমোহনটো খাই লৈ চাহ হৈ গ'ল তো এতিয়া চাহটো দিম চাহৰ লগত কি কি আছে আপোনালোকক দেখাই দিলোঁ অকণমান বৰষুণৰ বাবে মামীহঁতৰ অহাত দেৰি হৈছে সেইবাবে চাহৰ পিছতে এইবাৰ ভাত দিয়াই দিওঁ ভাত তৰকাৰী চব ৰেডি হ'ল এতিয়া মই পাপৰ পুৰি আছোঁ তো হ'ব আৰু জলদি হাই কি হ'ল হাই কৰাৰ লগে লগে আজি আজি মাৰ গাত মানে খাত খান হাত খান চব মানে মামাহঁতৰ ফালৰ মানুহ নে তো হাঁহিয়ে গুচি আনে মুখৰ পৰা হাঁহি নাচিকে ভাতৰ লগত খাব নেমু আৰু তিয়ঁহ কাটিলোঁ এয়া চিকেন ৰেডি আছে কোমল ভোলৰ লগত মাছ ৰেডি আজিৰ বাবে স্পেচিয়েল হাঁহৰ মাংস ৰেডি আৰু ইয়াত দাইল যিটো মোৰ খুবেই প্ৰিয় তো মামীহঁতক এতিয়া ভাত দিলোঁ সিহঁতে খাই আছে আগতে মানে বাচ্ছাকেইটা খুৱাই লৈছে তাৰপিছত মামীহঁতে খাব আজি মাংস আছে কাৰণে ভোকটো মোৰো বেছি লাগিছে সেইবাবে এইবাৰ ময়ো খাব বহিলোঁ এটা এটাকৈ পিছত লৈ থকাতকৈ একেবাৰে লৈয়ে লৈছোঁ এয়া পাপৰ নেমু ভোট জলকীয়া তিয়ঁহ চিকেন মাছ লৈছোঁ আৰু এয়া হাঁহৰ মাংস ললোঁ আজি ঠিক খোৱা দিম সৰু ল'ৰা ছোৱালীৰ এইটোৱে আৰু লগ হ'লে এতিয়াই কাজিয়া এতিয়াই খেলিব অলপ আগত মানে ইহঁতে পূৰা কান্দা কাটা লাগি আছিল কাজিয়া লাগি আকৌ এতিয়া মানে ধুনীয়াকৈ খেলি আছে মামীহঁত মাহীহঁত এতিয়া যাব ওলাইছে তো যোৱাৰ আগত ধুনীয়াকৈ আকৌ একাপ একাপ চাহ দিওঁ আলহী যাব মানে ওলাইছে তো জলদি জলদি চাহটো দি দিওঁ যোৱাৰ আগত মানে ইহঁতৰ আকৌ এখন কাজিয়া ষ্টাৰ্ট হৈছে তো আকৌ কান্দা কাটা লাগি আছে তো আজিৰ বাবে মামী আৰু মাহীহঁতক বাই বাই দিলোঁ আহোঁতে ই ৰিক্সা লৈ আহিছিলে এতিয়া আকৌ যোৱাৰ সময়ত ফোন কৰি দিয়াত ই ৰিক্সা আকৌ ল'ব আহিলে তো যাব ওলালে বাই বাই
সব আলহী এতিয়া যাব রেডি তো এতিয়া বেয়া লাগিব অকমান বাই বাই কাকাকু কাকারেল এ আমার সরু মামির টিকলি হয় আজি সরু মামি নগলে থাকিলে তো বাকি কেইটা যাওয়া বাবে তাই মানে মনটো বেয়া তাও পিছে পিছে যাব বিচারি আছে মানে তাই ফ্রেন্ড কেইটা গল যে মোৰ ভিডিওটো আজি ইয়াতে শেষ কৰিলোঁ ভিডিওটো চাই যদি আপোনালোকে ভাল পালে লাইক কমেন্ট শ্বেয়াৰ এণ্ড ছাবস্ক্রাইব কৰি দিব তো আজিলৈ বাই বাই